वेलकम टू माय चैनल सराइघाट फिटनेस आज मैं आज एक्सरसाइज रूप में भिडिओ अना ना आज मैं आनीस रेसिपि खुआर अलग कथ कम मैं जीत आम सबरे प्रिय बस्तु मास आम सबे खाँव मानु बंगाली मानु आम जी इतने बेसि बसिंदा आज सब मानु मास तो अतिक प्रिय और मास आम खा लगे क्या माँ सको मानु माँ खा पड़े माँ साइड इफेक्ट एकदम कम कि माँ खुआ किसान नियम आज जैसे माँ जो बेसिक ड्राई कर बेसिक भाजी कड़कड़िया भाजी आम खाँ माँ जी गुणागुण थके नोहर हो जाए माँ किसान आको तल मसला बनाए सीटो आम इन बेनिफिट आम नपाऊँ आम देहर कारण क्षति हम पे गति आम जी शरीर चर्चार प्रति जिस शरीर प्रति जार कन्सियास हेल्थ कन्सियास जिस बडी बिल्डार शरीर चर्चाद आज खेल आसे माँ तो खा लगे रेगुलारलि और माँ खुआर कारण मैं आज एट बइल फिशर मैं रेसिपि दिम भाई और माँ तो खूब उपकारी और इतना जथेष प्रोटीन पा जाए 100 ग्राम माँ प्राय 30 ग्राम प्रोटीन थके जी माँ जी फेट्स ये गुड फेट्स है मासर साल नाखाले भल साल पेल लगे जो माँ तो आम खाँ माँ टुकड़ा तो खाँ माल तो पेल दिले भल माँ जिकोधरण माँ खा पारि जिया माँ फ्रेश माँ हम आम इतने बहुत विभिन्न धरण माँ पा जाए सर माँ डाँर माँ भर रौ भकुआ सिल्वर कार्प ग्रास कार्प जब माँ आम लोकेली पा जाए यह सब माँ आम धुनिया के पीस कर সিজোৱা মাছ বইল ফিছৰ এটা ৰেচিপি মই ক'ম আৰু ইয়াত মই এটুকু তেল ইউজ নকৰোঁ ইয়াত অইল ফ্ৰী আৰু মছলা পাতি নাথাকে আমাৰ যিখিনি নেচাৰেল মছলা এইখিনি দিম আৰু এই ফিছৰ যিটো এটা মানুহৰ সাধাৰণতে ধাৰণা থাকে যে আমি মাছ কেঁচাই খালে গোন্ধাব গোন্ধ ওলাব কিবা এটা মানুহ যদি আমি কেতিয়াবা আমি জিমত কওঁ কিছুমানে মাছৰ কথা ক'লে আমি ৰেচিপি এটা কৈ দিওঁ যে আপোনালোকে মাছটো বইল কৰি খাব বা কেঁচা কেঁচা জোলত দিব কিন্তু এইটো কথা কোৱাৰ লগে লগে বহুতে নাকটো কোচাই দিয়ে ক'ব যে মাছ আমি দিম মাছ দিলে মানে গোন্ধাব জোলখন মাছ কেঁচা মাছ গোন্ধাব বা এনেকুৱা এটা ফিলিংছ এটা আমাৰ আছে বা আমি এনেকুৱা ভাবোঁ কিন্তু সেইটো আচলতে নহয় আপোনালোকে মই যিটো ৰেচিপি আজি দিম এই ৰেচিপিটো আপোনালোকে আপোনাৰ ঘৰত বনাই চাব দুটুকুৰা মাছ দি বনাওক যদি কিবা বেয়া হয় পেলাই দিব লাগিলে কিন্তু মানে আপোনালোকে বনাই চাওক ফ্ৰাই কৰক আপোনালোকে কেঁচা মাছৰ গোন্ধ কেতিয়াও নাপায় আৰু এবাৰ যদি আপুনি বইল ফিছ খায় মোৰ যিটো ধাৰণা বা আমি যিখিনি এক্সপেৰিয়েঞ্চৰ পাইছোঁ বইল ফিছ যদি এবাৰ আপুনি মুখত টেষ্টটো লাগি যায় তেতিয়াহ'লে আকৌ ভাজি মাছ খোৱাৰ টেণ্ডেঞ্চিটো একদমেই নাহে সেইটো মোৰ একদম বিশ্বাস আছে গতিকে আজি আপোনালোকে চাওক মই কেনেকৈ স্বাস্থ্যসন্মতভাৱে মাছ বইল খাব পাৰি যিটো আমাৰ স্বাস্থ্যৰ কাৰণে খুবেই উপকাৰী এই ৰেচিপিটো আপুনি আজি মই দেখুৱাম আপোনালোকক আহক আমি ভিডিঅ'টো আৰম্ভ কৰিছোঁ প্ৰথমতে মই গেছটো জ্বলাই পানীখিনি গৰম কৰিম পানী গৰম কৰিম পানীটো অলপ গৰম কৰি লওঁ পানী গৰম হৈ গৈছে এবাৰ পানীটো গৰম আমাৰ যিখিনি আজি মাছ আমি ব্যৱহাৰ কৰিম সেই মাছখিনি মই গৰম পানীত এইদৰে ধুইলোঁ গৰম পানীত ঢালি দিম যেতিয়া গৰম পানীত মাছটো থোৱা হৈ যাব কেঁচা কেঁচা ভাপটো কিছুমানে কয় নহয় যে মাছত কেঁচা কেঁচা ভাপ থাকি যায় সেইকাৰণে মই এনেকৈ গৰম পানীৰে মাছটো ধুই ল'ম আগতে ভালকৈ ধুইছোঁ এবাৰ ঠাণ্ডা পানীৰে আকৌ এবাৰ গৰম পানী দি মই মাছটো আমি ধুই ল'লোঁ অলপ সময় পানীত থৈ দিম মই এইটো এইটো হৈ গ'ল মাছটো ধোৱা হ'ল মাছটো মই আমাৰ যিটো আজি ইনগ্ৰিডিয়েণ্টখিনি আছে তাতে মই এইটো মাছটো ৰাখিম প্লেটখনত ফিছ লৈছোঁ 4 পিচ ফিছ আৰু
এই মাছটো হৈছে যিকোনো মাছ ল'ব পাৰে, ৰৌ হওক, ভকুৱা হওক, গ্ৰাছ কাপ, চিলভাৰ কাপ, আমাৰ যিবিলাক জীয়া জীয়া মাছ পায়। আৰু আমাৰ ঘৰত ইয়াতে জালুকবাৰীত খুব সুন্দৰ মাছ পায়, আমাৰ ৰাতিপুৱা একদম ফ্ৰেছ মাছ, জীয়া জীয়া মাছ লৈ আহে। তাৰ পৰা আজি আমি মই ৰাখিছোঁ এইটো, এইটো হৈছে চিলভাৰ কাপ মাছ। চিলভাৰ কাপ, গ্ৰাছ কাপ, ৰৌ, ভকুৱা যি হওক, অলপ ডাঙৰ পিচটো হ'লে খুব সুন্দৰ হয়। ইয়াতে আজি মই ইনগ্ৰেডিয়েণ্টখিনি মই দেখাইছোঁ। এয়া মই গৰম পানীত ধুই লোৱা মাছ কেইপিচ, চাৰি পিচ মাছ দুজনৰ কাৰণে কৰিছোঁ। এয়া কাটি লোৱা পিঁয়াজ, এয়া মান ধনিয়া, এয়া বিলাহী, এয়া ধনিয়া, এয়া কেঁচা জলকীয়া, আৰু ইয়াতে আদা নহৰু অলপমান মই বটি লৈছোঁ। এইখিনি আজি আমাৰ মূল সামগ্ৰী। ইয়াৰ লগত আমি নিমখটো মই ইয়াতে দেখুওৱা নাই, নিমখ আৰু জিৰা গুড়ি অলপমান মই দিম, সেইখিনি মই ইয়াত এড কৰা নাই। ঠিক আছে, আমি এতিয়া কেৰাহীটো কৰিছোঁ। এয়া প্ৰথমতে মই জুৰিপত কেৰাহীখন বহাই দিছোঁ আৰু ইয়াতে পানীটো মই প্ৰথমতে ইয়াত দিলোঁ। পানীটো মই প্ৰথমতে গৰম কৰি ল'ম অলপমান। এয়া জোখ অনুযায়ী পানী, ইয়াত আপুনি নিশ্চয় দেখিলে যে কেৰাহীত মই কোনো ধৰণৰ অইল ইউজ কৰা নাই, কোনো ধৰণৰ তেল নাই, অকল পানী দিছোঁ দেই। ইয়াত কোনো নট এ ছিংগল ড্ৰপ অফ অইল, কোনো ধৰণৰ অইল আমি ইউজ কৰা নাই আজিৰ হেৰিটোত। ইয়াত প্ৰথমতে মই দিম এয়া আদা নহৰুখিনি মই দি দিলোঁ। ইয়াত আদা নহৰু, আদা নহৰু অলপ থেতলাই ল'লে হয়, আদা নহৰু ইমান পিচিবৰ দৰকাৰ নাই। আদা নহৰু দিলোঁ, তাৰপিছত ইয়াত দিলোঁ মই বিলাহী, টমেটো, টমেটো, তাৰপিছত মই দিম এয়া পিঁয়াজ, এয়া পিঁয়াজ, পিঁয়াজখিনি দিলোঁ। পানী আমাৰ গৰম হৈ আহি আছে, গৰম হ'ল পানী। এয়া মই দিছোঁ দুটা জলকীয়া, যাৰ যেনেকৈ টেষ্ট লাগে, যদি কোনোবাই জ্বলা বেছি খায় জলকীয়া দিব পাৰে, আৰু জ্বলা নিদিলেও কোনো কথা নাই, মই এনে জাষ্ট হেৰিৰ কাৰণে মই জলকীয়া এটা দিছোঁ। কোনোবাই জ্বলা বেছিকৈ খায় তেওঁ জ্বলা দিব পাৰিব। আৰু আমাৰ মান ধনিয়া আৰু ধনিয়াটো মই অলপ পিছত দিম। এয়া আমাৰ পানীখিনি গৰম হ'ল, পানী গৰম হৈছে, লগতে মই যিখিনি দিছিলোঁ খুব সুন্দৰ স্মেল এটা আহিছে। আদা নহৰু কি কি দিলোঁ মই ইয়াতে, আদা দিলোঁ, নহৰু দিলোঁ, বিলাহী দিলোঁ, পিঁয়াজ দিলোঁ, জলকীয়া দিলোঁ, ইমানকেইটা ইনগ্ৰেডিয়েণ্ট ইয়াত আহি গ'ল। এতিয়া পানীখিনি উতলিছে, পানীখিনি উতলিছে, পানীখিনি উতলি আছে, এয়া পানী উতলিছে। আৰু আমাৰ যিখিনি মই দিছিলোঁ সুন্দৰ স্মেল এটা আহি আছে, সুন্দৰ নেচাৰেল স্মেল। ইয়াত কোনো ধৰণৰ অইল নাই, কোনো ধৰণৰ মছলা, মানে আমাৰ দিছোঁ নেচাৰেল, যিটো আমাৰ যিটো নেচাৰেল মছলাটো মই দিছোঁ। এয়া মই গৰম পানীৰে ভালকৈ ধুই লোৱা মাছ কেইপিচ মই লাহে লাহে ইয়াত দি দিছোঁ। এয়া মই মাছটো দি দিলোঁ, মাছটো মই দি দিলোঁ। আমাৰ পানী উতলি আহিছে, মই মাছখিনি দি দিলোঁ। এতিয়া মই নিমখ সোৱাদ অনুপাতে মই নিমখ অলপমান ইয়াত দি দিছোঁ, মই নিমখ দি দিছোঁ। তোমাৰ যদি বেছি নিমখ খায় বেছি, নিমখটো কম হ'লে ভাল, কাৰণ নিমখটো আমাৰ বেছি নিমখ খোৱাটো স্বাস্থ্যৰ পক্ষে ক্ষতিকাৰক, গতিকে আমি নিমখটো আমি ইমান খোৱাটো ঠিক নহয়। আৰু কেঁচা নিমখ মানুহে খাবই নালাগে, কেঁচা নিমখ খোৱাটো খুবেই অপকাৰী স্বাস্থ্যৰ কাৰণে। এয়া মই উতলি আহি আছে, এইবাৰ মই অলপ জিৰা গুড়ি দি দিম ইয়াতে, জিৰা গুড়ি অলপ আছে, জিৰা গুড়ি অলপ আছে, জিৰা গুড়ি অলপমান মই দি দিম। জিৰা গুড়ি, ধনিয়া গুড়ি যিকোনো এটা দিব পাৰে, একো নাই, এটা ইনগ্ৰিডিয়েণ্ট দিলে হয়। এইটো এতিয়া মই অলপমান ষ্টিমটো কমাই দিম, কমাই আমি ঢাকনখন মাৰি দিম, ঢাকনখন দি অলপ ভালকৈ সিজিবলৈ দিম বস্তুটো, মাছখিনি সিজক,
এ আমার হয়ে আহি আছে, এখানে আমার রেডি হয়েছেই প্রায়। গতিকে স্যুপ একটা সুন্দর স্মেল আছে স্যুপ। মানে এটা মানধনিয়া আছে, মানধনিয়া মই দিয়ে দিম, মানধনিয়া দিছো, মানধনিয়া দিলে সুন্দর স্মেল আহিব। এইখানে আমার কাটি থাকা ধনিয়া আসলে ধনিয়াখানে মানে দিয়ে দিম, মানধনিয়া দিয়ার একটা সুন্দর স্মেল আহি গেছে অলরেডি। মানধনিয়া আমার ঘরতে আছে, ঘরতে আমার ঘর মানধনিয়া আমার আছে ঘরতে। এবার আমি ধনিয়াখানে দিয়ে দিম, মানে হয়ে আছে আর ধনিয়াখানে হওয়ার আগে আগে দিলে মানে এটা হেৰি থাকি যায়। এতিয়া এইবিলাক আমাৰ ধনিয়া যদিও এতিয়া ওলোৱা নাই এনেকৈ বজাৰত, শ্বিলং ধনিয়া আহি আছে, আমি শ্বিলঙৰ ধনিয়াটো শ্বিলং ধনিয়া কৈছোঁ। ধনিয়াবিলাক সদায় চাই চিতি দিবলৈ, ধনিয়াত বহুত কিবা কিবি জাবৰ চাবৰ থাকে, এইবিলাক ধনিয়া দিয়াৰ কাৰণে সদায় সাৱধান। আৰু কুকুৰাও আহি যায় কেতিয়াবা। এই আমাৰ মাছ বইল হৈ গৈছে, বইল ফিচ ৰেডি হৈ গৈছে আমাৰ সুন্দৰভাৱে। আমার মাছর মাছের যে মানে রেসিপি দিল সিজা মাছ, আর আমার স্বাস্থ্যের পক্ষে খুব ভাল। আপনাদের দেখা পেলে ইয়াতে কি ইনগ্রিডিয়েন্ট দিছো, গতি গোটেই ন্যাচারেল, আমি যে ন্যাচারেলি আমি যে পাও সেই ন্যাচারেলি পাওয়া বস্তুখিনিকে মানে ইয়াত দিছো। বেলেগ ধরনের কোনো বস্তু দিয়ে নাই, অয়েল একটুকু নাই, গতি এই আমার তৈয়ার হয়ে গেল। আর স্যুপটো খুব সুন্দর হব খাবলে, স্যুপটো খাব লাগে, লগতে মাছটো খাব লাগে, মাছ আর স্যুপখিনিও স্বাস্থ্যের কারণে খুবই ভাল। মানে হয়ে গেল আমার আজির এই হেরিটো, ইমানতে আমার এই মানে স্টপ করছো। মানে সেখানে মোর এই ভিডিওটি মাছর সিজা মাছ বা ফিশ বইল, ফিশ বইলটা আপনাদের চাও, চাই যদি ভাল পায় লাইক করক, তারপর মূল চ্যানেলটা সাবস্ক্রাইব করক। ভবিষ্যতে মানে এনেকা হেলদি যে আমার স্বাস্থ্য মানে দিব চেষ্টা করম, যিকোনো হোক, ভেজিটেরিয়ান ভেজিটেবলসর ভেজিটেবলসে হোক বা নন ভেজরে হোক, ভেজিটেরিয়ান নন ভেজের কারণে সবরের কারণে মানে হেলদি ফুডর যান পার মূল মানে জানা রেসিপি যিনি মূল মূল নিজাকে যে মানে করছো সেই রেসিপিখিন আপনাদের আগে দিবলে উৎসাহ যোগাক। ধন্যবাদ।